প্ৰাক্তন বিএলটি কল্যাণ পৰিষদৰ অধ্যক্ষ জনমোহন মুছাহাৰীৰ ঘৰত আজি আৰক্ষীয়ে তালাচী অভিযান চলায়। কুকুৰাঝাৰ জিলাৰ আৰক্ষী অধীক্ষক ৰাকেশ ৰৌছানৰ নেতৃত্বত আৰক্ষীৰ এটি বিশাল দলে দুপৰীয়াৰে পৰা প্ৰাক্তন বিএলটি কল্যাণ পৰিষদৰ অধ্যক্ষ জনমোহন মুছাহাৰীৰ বাসগৃহ তালাচী অভিযান চলায়। কি ক'লে আৰক্ষী অধীক্ষক ৰাকেশ ৰৌছানে, চাওক আমাৰ এই প্ৰতিবেদন। Investigation of Gosai Gaon PS case number 51. So it's only just search for our sir. Kali je arms recover kore e to e connection sir. In connection of this case. Ki ba palene sir. So yeah, this is a matter of investigation. So I need to disclose kore one warning because to pay sukina. Just yeah. এতিয়া আমি ডিছক্লোজ কৰিব নোৱাৰিম, বহুত বস্তু উদ্ধাৰ কৰা হৈছে কিন্তু এইটো ডিছক্লোজ কৰিব নোৱাৰিম, কিয়নো এইটো ইনভেষ্টিগেচনৰ মেটাৰ। আমি উচকে লিয়ে জো হ্যাঁ ইলিগেল আৰ্মছ কে আগেনষ্ট জো হ্যাঁ আমাৰ অপাৰেশ্যন অভিযান জাৰি হে, ওহাঁ পে জংগল মে ভি হমনে সার্চ অর কম্বিং অপাৰেশ্যন জো হ্যাঁ কল পুৰে দিন কৰৱায়া। और ये जो है कंटिन्यू है, हम पूरी तरह से अपने डिस्ट्रिक्ट को इलीगल आर्म्स एमिनेशन से मुक्त करना चाहते हैं। सर हमें रिक्वेस्ट है जोर खाली गाड़ी उद्धार से तो बिहेवियर होय और जे जिमान लोरा से तो यू बिपे बा मैं तो कमेंट करিব নোৱাৰিম কিয়নো জাস্ট আকো এটা এতিয়া ইনভেস্টিগেশন চলি আছে, যেতিয়া কনক্লুজন কিবা আহিলে ডেফিনেটলি আমি আপনা লোকৰ লগত ইনফৰমেশ্যন টু শেয়ার। ঠিক আছে, মই উচনি কৈছিল ৰে বাবা, আমি 17 ইয়ার্স নহয় আমি 25 ইয়ার্স 25 years same system of কাম কৰি আহিছোঁ। ই চাহে পাৰ মিলিটাৰী হওক, ই চাহে পুলিচ হওক, ই চাহে কোনোবা ডিচিপ্লিনৰ নামত পিছৰ নামত আমি কাম কৰি আহি আছোঁ। আৰু মই কৈছোঁ কি কৈয়ে গৈ থাকিম, কৰিয়েই গৈ থাকিম। আজিৰ দিনটোত যদি কওঁ পলিটিকেল কনস্পিৰেচি হ'ব পাৰে নেকি বুলি যদি সোধে আপোনালোকে, মই কওঁ পলিটিকেল কনস্পিৰেচি থকাটো অসম্ভৱ নহয়, থাকিবও পাৰে, থাকিবও পাৰে। গতিকে ডেম'ক্ৰেচিক যদি আমি ৰক্ষা কৰিব লাগে আমি অপাৰেটিভ হ'ব লাগিব, কোঅপারেটিভ হব লাগবে। হি চাহে কিষাণ হোক, হি চাহে আনকর হোক, হি চাহে আইএএস আইপিএস অফিসার, হি চাহে খেতিয়ক, সবেই যদি আমি কোঅপারেটিভ যদি লোক একেলগে হয়, যদি 140 crore ভারত বাসিয়ে যদি একেলগে কাম করে যাই, আমি ভারতবর্ষ বহু উপরলে লই যাব পারি। দুই নম্বর হোক ডিসিপ্লিন মেনটেনের কারণে জন্ম, যেহেতু চুক্তিকারী হিসাবে বিএলটির স্ট্রেংথ আছে এবভ 3000, ইয়াত লিডার কেডার মিলি। আর নম্বর থার্ড তো হল এক্স বিএলটি ওয়েলফেয়ার সোসাইটির করণীয় কাম, তিন নম্বর তো হল রিলিফ অ্যান্ড রিহেবিলিটেশনের কামটো যাতে এই এক্স বিএলটি ওয়েলফেয়ার সোসাইটির প্ল্যাটফর্মত থাকি যাতে করিব পারে। তো এই কামটো মই বিগিনিংৰ পৰাই মই কামটো কৰি আহি আছো। সবেই জানে আগৰ এসপি যিমান আইজিপি সবেই জানে, সকলোৱে জানে আমি কিমান কোঅপারেটিভ হওঁ নহওঁ, আমাৰ ৰেকৰ্ড আছে। এইটো আগলৈ অলপ চাওত চেষ্টা করলে এইটু রিয়েলিটিটু উলাই যাব। ঠিকই আছে, পুলিশ ফ্যামিলির একটা দায়িত্ব আছে, গার্জেনহতে ইনস্ট্রাকশন দিছে যে আজি মোর ঘর সার্চ করার কারণে একটা যে ডিসিশন লৈছে, মই আজি
কপারেশন করে আসো। এওঁলোকে চার্জ করা মই বেয়া পোৱা নাই, নাপাও যেহেতু গণতন্ত্রর ময় এজন নাগরিক, ডেমোক্রেসি পার্লামেন্টারি সিস্টেমক আমি হুহুরে যেহেতু আমি হু তেতিয়ারপরা আমি একসেপ্ট করে আছো, আর গণতন্ত্র স্বার্থত এজ এ ইন্ডিয়ান, এজ এ ভারতীয় হিসাবে, এজ এ অসমৰ লড়া হিসাবে, এজ এ ব্রিটিশের মই এজন ব্যক্তি হিসাবে গণতন্ত্রের নামত যে করণীয় আছে এই মন করে গই থাকি। আজি ভারতবর্ষের পপুলেশন হল 130 crore, মেন পাওয়ার বহুত আছে, মেন পাওয়ার বহুত আছে, বহুত গাইডলাইনও আছে, যার কারণে এটার পিছত এটা নিশ্চয় কেতিয়াবা কোনোবা চুকৰ পৰা কোণৰ পৰা থাকিও এওঁলোকে প্ৰগ্ৰাম ল'বলগীয়া হৈ যায়। আজি আমি যদি মাৰ বান্ধি যদি থিয় হৈ যদি কাম কৰি যাওঁ, মই অথনি কোৱা লেখিয়াকে ধৰ্মক লৈ নহয়, জাতিক কাষ্টক লৈ নহয়, আমি সকলোৱে 35 lakh, 4 crore, and 130 crore মার বান্ধি থিয় হয়ে যদি আমি সেন সিস্টেমত কাম করে যাও, তেতিয়াহলে আমার ভবিষ্যতে আহি থাকা ভবিষ্যৎ নেক্সট জেনারেশনটো আমি ফ্রুটফুল আমি করে লব পারি। যেটা আমি আপনার এক্স বিএলটি বলে কৈছে তেওঁ কি নাম ছয়জন যেহেতু যাকালি গোসাইগাঁওয়ের ধরেছে প্রায় একটা কথা 2003 চনের 10 ফেব্রুয়ারিত আমি চুক্তি করছো, ইয়ার হাইনিয়াস নন হাইনিয়াস গোটেই কেসটি উইথড্র করব লাগে বলে একটা ক্লোজ আছে। ইয়ার পিছত একটা ব্রেকআপ করে লই আনা হয়েছিল সিআরপিএফ, আসাম রাইফল আর বিএসএফ, বিএসএফত আমি 300 যেহেতু ব্রেকআপ আছে আমি দিব পারিছো, সক্ষম হয়েছো আমি। সেই সময় ডিজিপি আছে, ডিজি সাহেব আছে রঞ্জিত। কুকুরাজারর পৰা কিশোর মিশ্রার রিপোর্ট অপরপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদ সেই দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক, আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক।
আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটো শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন।